যুদ্ধকালীন প্ৰস্তুতিৰে অসমত কৰোণাৰ মোকাবিলাৰ বাবে প্ৰস্তুতি চৰকাৰৰ 20,000 বিচনাযুক্ত আইচলেচন ৱাৰ্ডৰ সাজু চৰকাৰ। সদনত ৰাজ্যবাসীক আশ্বস্ত কৰিলে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। যদি আমি কাৰ্ফিউ লকডাউন এটা পৰ্যায়ৰ আগলৈকে দিওঁ, ৰাইজক কোনে চাউল দালি খুৱাব? দৈনিক হাজিৰা কৰা মানুহবিলাকৰ কি অৱস্থা হ'ব? এটা সাংঘাতিক সংকটপূৰ্ণ দিনত আমি আহি উপনীত হৈছোঁ। এইবাৰ বিহু নহ'ব, বিহু নোহোৱাৰ লগে লগে আৰ্টিষ্ট কলা কুশলীসকলৰ এক প্ৰকাৰ গোটেই বছৰটো তেওঁলোকৰ এটা ডাঙৰ প্ৰশ্ন হ'ব। কাজিৰঙা টুৰিজিম সম্পূৰ্ণভাৱে বন্ধ হৈ গ'ল, টুৰিজিমৰ লগত জড়িত মানুহসকলৰ সাংঘাতিক দুখ আৰু কষ্ট হৈছে, তেওঁলোকক কি ধৰণে কম্পেনচেট কৰিব পাৰি আমিও নাজানো। আৰু লাহে লাহে যিটো পৰিৱেশত আমি সোমাম, যদি বিজ্ঞানে ভেকচিন বা বিজ্ঞানে ঔষধ দিব নোৱাৰে, আমি কি পৰ্যায়লৈকে সোমাম সেইটো আমি নিজেও নাজানো। গোটেই অসমতে কিছুমান ফেচিলিটি আইডেণ্টিফাই কৰিছোঁ আৰু তাৰ ভিতৰত আমি গুৱাহাটীৰ MMC হস্পিটাল, শিঙিমাৰীত চলি থকা মডেল হস্পিটাল আৰু সোণাপুৰৰ চিকিৎসালয়খন আমি ঠিক কৰিছোঁ। ঠিক সেইধৰণে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ আই হস্পিটালখনো আমি বন্ধ কৰি দিছোঁ, সামান্য OPD সেৱা এটা ৰাখি বাকী ৰোগীসকলক আমি শংকৰদেৱ নেত্ৰালয়লৈকে যাবৰ কাৰণে কৈছোঁ আৰু তাত যিখিনি খৰচ হ'ব তাৰ খৰচখিনি চৰকাৰে বহন কৰিব আৰু যাতে আমাৰ ইয়াৰ আই কেম্পাছটো আমি কমপ্লিটলি আইচলেচন ৱাৰ্ডলৈকে কনভাৰ্ট কৰিব পাৰোঁ, 80খন বেড পাম। আমাৰ লক্ষ্য হৈছে যে গোটেই অসমতে 20,000 বেড আমি বিচাৰি উলিয়াব লাগিব অনলি ফৰ ডেডিকেটেড কৰোণা চিকিৎসা। কিন্তু আমাৰ লক্ষ্য হ'ব যে পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপৰ দ্বাৰা প্ৰাইভেট হস্পিটেলবিলাকত জেনেৰেল পেচেণ্টখিনি পঠাই অটল অমৃত অভিযানৰ কাৰ্ডখন যিকোনো বেমাৰৰ কাৰণে এক্টিভেট কৰি আমি তাক চিন্তা কৰি আছোঁ যে বৰ্তমান 6-7টা বেমাৰৰ কাৰণে, কিন্তু সেই কাৰ্ডখন আমি সকলো বেমাৰৰ কাৰণে এক্টিভেট কৰি দিলে কিছু অন্তত সুবিধা আমাৰ জেনেৰেল পেচেণ্টসকলে বেচৰকাৰী হস্পিটেলত পাব আৰু ইন দি মিন টাইম মেডিকেল কলেজখিনিত আমি কৰোণা কৰিম। ইণ্টাৰষ্টেট পেচেঞ্জাৰ ট্ৰেইন বন্ধ হ'ল, এতিয়া যোৱাকালিৰ পৰা আমি গাড়ী মটৰো ইণ্টাৰষ্টেট আমি বন্ধ কৰি দিছোঁ, এতিয়া অকল এম্বুলেঞ্চৰ বাদে একো নচলে। এতিয়া কিন্তু এৱাৰনেছৰ জৰিয়তে কৰিব পৰা পৰ্যায়টো আৰু নাই, কাৰণ সিদিনাখন জনতা কাৰ্ফিউ হ'ল, হোৱাৰ পিছত আমি সমদল কৰি ঢোল কাহ বজাই ওলাই আহিলোঁ, সেইটোতো কোনো মিনিং নোহোৱা হৈ গ'ল। মোদী ডাঙৰীয়াই আগদিনাখনতে ফোন কৰিছিলে যে দেখিবি 9টা বজাত কিন্তু মানুহ ওলাই আহিব, এইটো তেতিয়া উত্তৰ প্ৰদেশে 5টা বজালৈকে কাৰ্ফিউ কৰি দিলে। আমি ভাবিছিলোঁ যে অসমত এনেকুৱা নহ'ব, কিন্তু অসমতো মই দেখিলোঁ যে মানুহে ঢোল কাঁহ লৈ ওলাই গুচি আহিলে, তাৰমানে মানুহে মেছেজটো লোৱা নাই, চৰকাৰে হস্তক্ষেপ কৰিবলগীয়া হ'ল। আজি আমি 5টা বজাৰ পৰা ষ্টেটত আমি লকডাউন ডিক্লেয়াৰ কৰিছোঁ, 6টা বজাৰ পৰা যেতিয়া আমি লকডাউন কৰিম, দিল্লীৰ পৰা আমালৈকে পৰামৰ্শ আহি আছে যে লকডাউন ইজ নট এনাফ, উই শুড ইম্প'জ কাৰ্ফিউ। অফিচিয়েলি অহা নাই বাট আনঅফিচিয়েলি আমাৰ চেনেলবিলাকত পৰামৰ্শ আহি আছে, কাৰণ যিসকল ষ্টেটে যোৱাকালি লকডাউন কৰিলে তেওঁলোকে সফল হ'ব পৰা নাই, লকডাউন পিছতো মানুহ ওলাইছে পাঞ্জাৱত, গতিকে পাঞ্জাৱৰ কথাটো চোৱাৰ পিছত আনঅফিচিয়েলি আমালৈকে ছিগনেল আহি আছে যে উই শুড ইম্প'জ কাৰ্ফিউ। যদি আমি